লীলতার প্রভাব তিনি লোকত প্রচণ্ড প্রতাপ নাহি কটু পরাভব পাছে অপমান কৰাই বেলাগিয়া মহাজন সমস্তক তাৰ অদ্ভুতয় কাৰণে সে ক্ষয় মানিলে কয় আপোনাক মহামদে অন্ধ শুয়া সিটো বেন আপুনি মনত গুণে তিনি লোকৰ মই সেই ঈশ্বৰ আনৰ নাম নুশুনে যেন মহামত প্ৰচণ্ড গজেন্দ্ৰে অংকুশে ভয় আৰু শীত সেই নয় সিটো ভয় দুৰাশয় কৰি ললো কঠিত পাছে একদিনা মনে আলোচয় কৰি বুদ্ধি বিজয় এই বুলি দিবৰথত চৰিলা প্ৰচণ্ড বেন দুৰ্জয় ৰাম ভেৰি গোটা মায়া সদিশা কম পায়া পালে কৰি সি সমাজ মহা অহংকাৰে বুলিবে লাগিলা ব্ৰাহ্মণক দুষ্ট ৰাজ শুনা বিপ্ৰগণই আমাৰ বচন সবাৰো মই ঈশ্বৰ সাতো পাতালৰ সাতো পৃথিৱীৰ স্বৰ্গদেৱ নগৰৰ মতে সিটো মহাৰাজা বেন কৰিল ধৰ্ম বিৰোধ ভেৰি গোট বাল সবাতো জনাইল আচৰি কৰ্ম বিৰোধ হে অংগৰত নয় বেন দুৰাশয় প্ৰজাৰ ধৰ্ম বাধিল তাহাৰ ভয়ত এৰি ধৰ্ম যত সমস্তে লোক থাকিল তথাপি তাহাৰ মন নোহে শান্ত দেশত চৰিয়া দিল যাতে দৈতে পাশ বান্ধিল ইয়ালাখ প্ৰচণ্ড আজ্ঞা কৰিল জীৱা হৰি বোলে হৰি কথা শুনে হৰিত কৰে ভকতি তাংক বান্ধি আনলৈ বুটাৰ প্ৰাণ কৰিব শাস্তি সম্প্ৰতি এই মতে বেন নিপতি দুৰ্জন দেশত দূত মেলিল কৃষ্ণৰ স্মৰণ যজন ভজন ধৰ্ম কলোকে এৰিল ৰাম শুনা সবাহদ ভাগৱত পদ হে পাতক ৰজ মহম পিঠুৰ চৰিত্ৰ পৰম প্ৰবৃত কথা মধ্যে নিৰূপম নাম সমস্তে কালৰ ধৰ্ম বিষয়ত বিঘ্নি নিৰন্তৰে দেখি প্ৰত্যক্ষ প্ৰমাণ দেখা বিদ্যমান বেন ভয়লতাৰ সাক্ষী হেন জানি মনে চিত থিৰ কৰি ভজিও কৃষ্ণ দেৱক ডাকি বোলা ৰাম চাৰি আনা কাম নযাইবা যম লোকত নমো নাৰায়ণ চৰণ কমল
চাৰি বেদে যাক গাৱে তথাপি নজানে তোমাৰ মহিমা চিন্তিও কেহ নপাৱে হে তোমাৰ চৰণ সতৰ ছায়াক এ ভজিলো নাথ দয়াল ইটো মোৰ বন্ধু বান্ধৱ মাধৱ ৰাখিও মোক কি পালং ইটো কাল সৰ্বে গিলন্তে আশ্ৰয় তথাপি চেতন নাই এবেশে জানিলো চেতন লভিলো ভয়লো না সমুদায় নাম ৰাখা চক্ৰ পানী মোক কীৰ্ত জানি ভয়লো তজনী যদাস বিষয় তাপত আগে বৈলো হত এবে যে নাশ তুমি সে ঈশ্বৰ ভুৱন সুন্দৰ এই সমস্তে দেৱ দেৱ কৃষ্ণ বোলা ডাকি আসনতে থাকি সিদ্ধি পদ্মে